নমস্কাৰ বন্ধুবন্ধীসকল, বিজ্ঞাসী গট ফাৰ্মৰ পৰা মই ললিত। বন্ধুসকল, ছাগলী পালনত আমি যেতিয়া সফল হ'ব বিচাৰিম, আমি ছাগলী ফাৰ্ম কৰি পেলাই যেতিয়া আমি ফাৰ্মখনৰ পৰা লাভ ল'ব বিচাৰিম, তেতিয়া আমি প্ৰথম কথা, আমি সৰু যিখিনি পোৱালি জন্ম হ'ব আমাৰ ফাৰ্মত, সেই পোৱালিখিনি আমি বচোৱাটো মানে খুবই দরকার। কারণ আমার ফার্মখনত মই আগতেও কৈছো, মানে এই বিষয়টোৰ ওপৰত মই ভিডিও বহুত আপলোড কৰিছো। কিন্তু বন্ধুসকল, ইয়াৰ কেবাটাও কারণ আছে। প্ৰতিটো কারণ মই ইউটিউবত যেতিয়া ভিডিও বিলাক দিওঁ, এটা নির্দিষ্ট সময় নির্ধারিত কৰি ল'ব লাগে, আৰু সেই সময়টোৰ কাৰণে মই প্ৰতিটো কথা মই একেবাৰতে ক'ব নোৱাৰো এটা ভিডিওতে। গতিকে মই এই ভিডিওটো কিছুমান আপোনালোকক খুব দরকারি কথা জনাম। বন্ধুসকল, যিকেইটা কথা আপোনালোকে যদি মানে ফলো কৰে, তেতিয়াহলে আপোনালোকে নিশ্চয় সাকসেস হ'ব পাৰিব। যিসকল বন্ধুৱে নেকি পুৰণা ফার্ম কৰি আছে, আগতে প্ৰেক্টিছ আছে, সেই সকলোতে এইবিলাক কথা জানে। কিন্তু যিসকল নতুন, সেইসকলে যাতে কথাখিনি জানি পেলাই কিছু আগবাঢ়িব পাৰে, সেই আশাৰে ভিডিঅ'বোৰ বনা বন্ধুসকল। কিন্তু মোক হয়তো বহুতে হয়তো অকণমান বেয়া পাইছে, কাৰণ মই ফোন উঠাব পৰা নাই, আৰু তেওঁলোকৰ কিছুমান মানে মেছেজ কৰে, সকলোকে মই ৰিপ্লাই দিব পৰা নাই। কিন্তু বন্ধুসকল, আপুনি এটা কথা আপোনালোকে ভাবি চাওক, যিজনে নেকি ফাৰ্ম এখন কৰিব আৰু ছাকচেছ ফাৰ্ম কৰিবলৈ চেষ্টা কৰিব, তেওঁ অনবতে কৰ্মত ব্যস্ত হৈ থাকিব লাগে। তেনেকৈ আপুনিও যদি কিবা এটা কাম কৰে, কামটো নিৰ্দিষ্টকৈ যেতিয়া আপুনি লাগি থাকিব, তেতিয়া আপোনাৰ সেই কামটোৰ পৰা আপুনি লাভ ল'ব পাৰিব। যি কামেই নহওক, আপুনি যদি কিবা ক'ৰবাত কাম কৰিছে বা কিবা এটা আপুনি পালন কৰিছে, ঠিক তেনেকৈ মোৰো ছাগলী ফাৰ্মখনত সময় দিব লাগে, আৰু কিছু ট্ৰেইনিং চলি থকাৰ কাৰণে সময়ৰ অসুবিধা। তথাপিতো মই যিবিলাক খুব বিশেষ দৰকাৰী মই সেইসকলক মই উত্তৰ দিবলৈ চেষ্টা কৰোঁ বন্ধুসকল। গতিকে সেইকাৰণে আপোনালোকে বেয়া নাপাব, আৰু মেছেজ কৰিব, মেছেজৰ ৰিপ্লাইটো মই নিশ্চয় দিছোঁ। সকলো মেছেজৰে মই ৰিপ্লাই দিছোঁ, নিদিয়াকৈ থকা নাই। কিন্তু কেতিয়াবা হয়তো অকণমান ৰিপ্লাই দিওঁতে দেৰি হ'ব পাৰে, গতিকে সেইকাৰণে কৈছোঁ, বেয়া নাপাব, পুনৰ কৈছোঁ বন্ধুসকল। তেন্তে আহক আমি বিষয়টোলৈ আগবাঢ়ো। বন্ধুসকল, যেতিয়া আমি ছাগলী পোৱালিখিনি জন্ম আমাৰ হ'ব, সেই ছাগলী পোৱালিক বচোৱাব পৰা আমাৰ বহুতো কথাৰ প্ৰতি আমি লক্ষ্য ৰাখিব লাগে। তাৰ আগত মই কেইটামান কথা দিছোঁ, যেনেকৈ আপোনাৰ ভিটামিন এটো জেড খুৱাব লাগে বা আপোনাৰ পেলুৰ মেডিচিন খুৱাব লাগে, এইবিলাক মই ভিডিঅ' আপোনাৰ ডিছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে চাব পাৰিব। লগে লগে কি কৰিব বন্ধুসকল, যেতিয়া আমাৰ ছাগলী পোৱালিকেইটা জন্ম হ'ব, জন্ম হোৱাৰ পিছত আমাৰ ছাগলী পোৱালিকেইটা লগে লগে কেতিয়াও মৃত্যু নহয়, খুব কম হয়। কেতিয়াবা যদি বাইচান্স হয়তো কিবা এটা কাৰণত খোচাখুচি হ'লে পোৱালিবোৰ মৰে, কিন্তু নহ'লে পোৱালিবোৰ পটককৈ নমৰে, আপোনাৰ 10 দিন 15 দিন থাকে, বা কেতিয়াবা 4 দিন 5 দিন থাকি পেলাইহে পোৱালিখিনি মৰে। কিন্তু তাৰ কাৰণবোৰ আমি প্ৰথম কাৰণবোৰ বাছি ল'ব লাগিব, আমি কি কাৰণে পোৱালিটো মৰিছে। এতিয়া বহুতে মোলৈ ফোন কৰিছে এই বিষয়টোলৈ, আচলতে কি আপোনালোকৰ ফাৰ্মখনত আপোনালোকে কাৰণটো বিচাৰি লওক, কাৰণবোৰ মই কৈছোঁ। যেনে ধৰি লওক, আপোনাৰ ছাগলী পোৱালিকেইটা যেতিয়া জন্ম হৈছে, জন্ম হওঁতে কিবা ইনফেকশ্যন হৈছে নেকি, যেনে আপোনাৰ জন্ম হোৱাৰ সময়ত যেতিয়া ডেলিভাৰী হয়, তেতিয়া আমি তাত কিছুমান নাৰীত আমি ইনফেকশ্যন নহ'বৰ কাৰণে কিছু কাম কৰিব লাগে, সেইখিনি মই ভিডিঅ' দিয়া আছে, ডেলিভাৰী সময়ত কি কি কৰিব লাগে। আপোনাৰ সেই কামখিনি আপোনালোকে কৰিছেনে নাই, আৰু যদি পোৱালিটো জন্ম হৈছে, জন্ম হোৱাৰ সময়ত প্ৰথম কথা, জন্ম হোৱাৰ লগে লগে প্ৰথম নাকটো চাফা কৰিব লাগে আৰু মুখখন ভালকৈ চাফা কৰি দিব লাগে। কিন্তু তাত কিছু লেতেৰা বস্তু পোৱালিটো জন্ম হওঁতে যেতিয়া হয়, তেতিয়া সেই লেতেৰা বস্তুবোৰ যাতে ভালকৈ মাকে চেলেকিছে যিমানখিনি, সেইখিনিও ধ্যান দিব, মাকে চেলেকিব লাগেই, কিন্তু আমি নিজেও সেইখিনি চাফা কৰি দিব লাগে। নহ'লে কি হয়, আপোনাৰ 2-3 দিনৰ পিছত আপোনাৰ সেইবিলাকৰ পৰা ইনফেকশ্যন হ'ব আৰু হৈ পেলাই ছাগলী পোৱালি মৰে। গতিকে সেইবোৰ হ'ব নিদিব, আৰু লগে লগে কি কৰিব, ছাগলী পোৱালিকেইটাৰ পেট ভৰাটো খুবেই দৰকাৰ। এতিয়া যদি আপোনালোকৰ ছাগলজনী, মানে যিজনী ছাগলী জগিছে, ছাগলজনী যদি গাখীৰ ভাল আছে, তেতিয়া সেই গাখীৰ খাই পোৱালিকেইটাই পেট ভৰাব। কিন্তু যদি গাখীৰ কম আছে, তেতিয়া আমি গৰু গাখীৰ খুৱাব লাগে। গৰু গাখীৰ খুৱালে আপুনি 70 ml গৰু গাখীৰ ল'ব আৰু 30 ml পানী মিলাই ল'ব, ডাইৰেক্ট গৰু গাখীৰকে নিদিব, 30 ml পানী মিলাই দিলে ভাল হয়। মিলাই পেলাই অকণ কুহুমীয়া গৰম কৰি আপোনালোকে দুধদানি আছে, দুধদানি ভৰাই পেলাই আপোনালোকে পোৱালিকেইটাক খুৱাবলৈ অভ্যাস কৰিব। প্ৰথমৰ পৰা যেতিয়া খুৱাব, তেতিয়া ছাগলী পোৱালিকেইটা খুব ধুনীয়াকৈ খায়। কিন্তু আপুনি যদি এসপ্তাহৰ পিছতে খুৱাই, তেতিয়া পোৱালিকেইটাই পটককৈ নাখায়। আপুনি প্ৰথম অৱস্থাৰ পৰা যদি ছাগলীজনীৰ গাখীৰ কম আছে বুলি আপোনালোকে জানিব, গুহাকণ দেখিলে গমেই পাব, তেতিয়া আপোনালোকে প্ৰথম অৱস্থাৰ পৰাই, আপোনালোকে প্ৰথম দিনাখনৰ পৰাই দুধদানিটো অকণমান অকণমান দিব, তেতিয়া সেইটো অভ্যাস হৈ যাব, তেতিয়া খুৱাবলৈ আপোনালোক কষ্ট নহয়। দ্বিতীয়তে বন্ধুসকল, যদি চাব যে ছাগলীজনীৰ গাখীৰ কম আছে, তেতিয়া আপোনালোকে কি কৰিব, প্ৰথম এনেকৈ 18 দিনমান আপোনালোকে চলাই দিব, মানে আপোনাৰ ভিটামিন এটো জেডো খুৱাব, গৰু গাখীৰ খুৱাব, তেনেকৈ চলাই থাকিব। তাৰপিছত যেতিয়া 18 দিন হৈ যাব, 18 দিন হোৱাৰ পিছত যেতিয়া ছাগলী পোৱালিয়ে 18 দিন হৈ যাব, তেতিয়া ছাগলী পোৱালিয়ে দানা খাবলৈ বিচাৰে। তাৰমানে আপোনালোকে হয়তো আচৰিত হ'ব পাৰে, কিন্তু মোৰ ছাগলী পোৱালিয়ে 18 দিনৰ পিছৰ পৰা ধুনীয়াকৈ দানা খাবলৈ বিচাৰে। কিয়নো বন্ধুসকল, আপোনালোকে চেষ্টা কৰিব লাগিব। এতিয়া যেতিয়া আপোনালোকে দানাখিনি দিব, দানাখিনি মাকহঁতক খাবলৈ দিব, তেতিয়া ওচৰত আপুনি ছাগলী পোৱালিকেইটা অকণমান সময় ৰাখিব, তেতিয়া মাকহঁতে খোৱা দেখাৰ লগে লগে পোৱালিকেইটাইও গৈ পেলাই দানাখিনি চেলেকিব। আপুনি এইটো লক্ষ্য কৰিব, এদিন নকৰিব, দুদিন নকৰিব, কিন্তু 3 দিনৰ দিনাখন লাহে লাহে অকণ অকণকৈ খাবলৈ চেষ্টা কৰিব। তাৰপিছত যেতিয়া 22 দিনমান হৈ যায়, ধুনীয়াকৈ দানা খায়। দানাত আপোনালোকে প্ৰথম প্ৰথম চাপৰ দিব আৰু গোমধানৰ গুড়া দিব, এইকেইটাই দিব। প্ৰথম অৱস্থাত খলি হৈ দিব নালাগে, গোমধানৰ গুড়া আৰু চাপৰ দিব। যেতিয়া অলপ অলপকৈ দানাটো খাবলৈ ল'ব, লৈ পেলাই এনেকৈ 10-12 দিনৰ পিছত দানাটো ধুনীয়াকৈ ছাগলী পোৱালি খাবলৈ ল'ব, তেতিয়া আপোনাৰ গাখীৰটো যদিও কম হয়, তেতিয়া সেই দানাৰ পৰা ছাগলী পোৱালিকেইটাই পেট ভৰাব, আৰু পেট ভৰাৰ লগে লগে বিভিন্ন বেমাৰৰ পৰা
ছাগলী কিটা মুক্ত হৈ থাকিব, কিয়নো যেতিয়া আপোনাৰ ভোকত থাকে, ভোকত থকাৰ লগে লগে আপোনাৰ ছাগলী পোৱালি কমজোৰি হয় আৰু কমজোৰি হলে বিভিন্ন বেমাৰে আক্ৰমণ কৰে, গতিকে সেইটো আপোনালোকে কমজোৰি হ'বলৈ নিদিব। আপোনালোকে যেতিয়া গাখীৰ কম থাকিব তেতিয়া আপোনালোকে দানা খোৱাবলৈ চেষ্টা কৰক আৰু নিশ্চয়কৈ খাব। আৰু বন্ধুসকল, যেতিয়া আপোনাৰ একমাহ যেতিয়া ছাগলী পোৱালি এটা হৈ যাব, একমাহৰ পিছত আপোনালোকে ধুনীয়াকৈ কোমলীয়া ঘাঁহবিলাক দিব পাৰে, ছাগলীয়ে খুব ধুনীয়াকৈ খায়। কাৰণ বন্ধুসকল, আনে কি কয় নাজানো, কিন্তু মই মোৰ ফাৰ্মত মই যিখিনি কৰি আছোঁ সেইখিনিকে মই আপোনালোকক কৈছোঁ, গতিকে আপোনালোকে চেষ্টা কৰিব, নিশ্চয় খাব। কোমলীয়া ঘাঁহবিলাক আপোনালোকে সন্মুখত ৰাখিব, প্ৰথম দিওঁতে হয়তো নাখাব পাৰে, কিন্তু আপুনি যেতিয়া দি থ'ব তেতিয়া লাহে লাহে কামুৰি কামুৰি ধুনীয়াকৈ খাবলৈ ল'ব। আৰু বহুতে হয়তো জানে এইটো কথা খায় বুলি, কিন্তু যিসকলে নাজানে তেওঁলোকে হয়তো ভাবিব পাৰে একমাহতে ঘাঁহ খাব নেকি, কিন্তু খায়। মই যি ভিডিঅ'ত মই যিবিলাক কথা আপোনালোকক কৈছোঁ সেইবিলাক কথা মই প্ৰতিটো কথা মই সঁচা কথা কৈছোঁ আৰু যিটো হয় সেইটোকে কৈছোঁ, কিন্তু আপোনালোকে চেষ্টা কৰি চাওক, নিশ্চয় সফল হ'ব। গতিকে আপোনালোকে এইখিনি কৰক, নিশ্চয় ছাকচেছ হ'ব। আৰু এটা কাৰণ আছে বন্ধুসকল, যেতিয়া নেকি পোৱালিকেইটা অকণমান ধৰক ডাঙৰ হৈছে, ধুনীয়াকৈ যদি আমাৰ ডেৰমাহ ধুনীয়াকৈ জীয়াই আছে, আৰু তেতিয়া কি হয়, লাহে লাহে ডেৰমাহৰ পিছত কিছুমানে ছাগলী যেতিয়া গাভিনী হৈ যায় তেতিয়া লাহে লাহে গাখীৰটো এৰুৱাব বিচাৰে, পোৱালিক মাকে গাখীৰটো এৰুৱাব বিচাৰে, তেতিয়া আপুনি কি কৰিব, ছাগলীক দানা আপুনি পূৰা দিব। তেতিয়া দানা ঘাঁহ যিমান দিব ছাগলী পোৱালিয়ে খাব আৰু খাই পেলাই ধুনীয়াকৈ স্বাস্থ্য ঘূৰি আহিব। মানে গাখীৰত যদিও ভিটামিনবিলাক মানে কম গাখীৰৰ কাৰণে পেটটো নভৰিছিলে, কিন্তু ঘাঁহ দানাৰ পৰা পেটটো ভৰিছে, কিন্তু তাৰ মাজতো কিছুমান কথা আছে জানিবলগীয়া। যেনে আপুনি ধৰক এতিয়া এই ভুলটো কেতিয়াও নকৰিব, ডাঙৰ ছাগলীৰ লগত যদি সৰু পোৱালিখিনিক একেলগে খাবলৈ দিয়ে। এতিয়া মোৰ ফাৰ্মখনত আপোনালোকে দেখিছে প্ৰতিটো মানে ছেকশ্যন বেলেগ বেলেগ, সৰু পোৱালিখিনি ৰখা বেলেগ, ডাঙৰখিনি ৰখা বেলেগ, গাভিনী ৰখা বেলেগ, পাঠাটো ৰখা বেলেগ। কাৰণটো হ'ল এইটোৱে, এতিয়া আপোনালোকে ধৰি লওক যিটো নেকি তিনি মাহৰ বা আঢ়ৈ মাহৰ পোৱালি, সেই পোৱালিখিনিক আপোনালোকে যদি ছমাহৰ খাচীৰ লগত বা ছমাহৰ ছাগলীৰ লগত যদি আপোনালোকে ৰাখে, তেতিয়া সেই ডাঙৰ ছাগলীখিনিয়ে সৰু ছাগলীখিনি কেতিয়াও খাব নিদিয়ে। এইটো আপোনালোকে চাব, যিহেতুকে ছাগলী জন্তু সিহঁতে বুজি নাপায়, আপুনি যিমানেই মৰম কৰক, যিমানেই তেওঁলোকক বেলেগ বেলেগকৈ ছাগলী খাবলৈ দিয়ক, সিহঁতে খোচাখুচি কৰিবই, তাতে হাগিব, তাতে মুতিব, আৰু ছাগলী হাগা মোটা কৰা আৰু মাটিত পৰাৰ পিছত সেই দানা বা ঘাঁহ ছাগলীয়ে নাখায়, গতিকে সেইটো হ'বলৈ নিদিব। যেনেকৈ মই ওপৰত মানে বাচনবিলাক দি দিছোঁ, সেই তেনেকৈ আপোনালোকে বাচনবিলাক ধুনীয়াকৈ দিব যাতে ছাগলী খাব পাৰে আৰু নষ্ট কৰিব নোৱাৰে। আপুনি যিখিনি খাদ্য ছাগলীক খাবলৈ দিছে সেইখিনি যাতে ছাগলীয়ে সম্পূৰ্ণৰূপে গ্ৰহণ কৰিব পাৰে আৰু নষ্ট কৰিব যাতে নোৱাৰে। নষ্ট কৰিলে আপোনালোকৰ খৰচটো বাঢ়ি যাব কিন্তু ছাগলীৰ পেটত নপৰিব, সেইটো কৰক। আৰু লগতে এটা কথা প্ৰতি আপোনালোকে লক্ষ্য ৰাখিব যে যিবিলাক পোৱালি অকণমান দুৰ্বল হৈছে, মানে কি হয়, যেতিয়া যিকোনো জীৱৰে যিবিলাক দুৰ্বল সেইবিলাকক ঠেলিয়াই পেলাই আঁতৰাই দিয়ে আৰু যিবিলাকৰ বল শক্তি আছে সেইবিলাকে ঠেলা হেঁচা কৰি বেছিকৈ খাই লয়। গতিকে এতিয়া সেই যিবিলাক দুৰ্বল সিহঁতে যদি আপুনি যদি চোৱা চিতা নকৰে, মানে ভালকেইটাই খাই আছে আৰু যিকেইটা দুৰ্বল সেইকেইটা যদি খাবলৈ নাপায়, তেতিয়া সেই পোৱালিকেইটা দুৰ্বল হৈ হৈ গৈ থাকিব। গতিকে সেইটো আপোনালোকে হ'ব নিদিব। আপোনালোকে ফাৰ্মখনত যেতিয়া খাদ্য দিব তেতিয়া অলপ সময় আপোনালোকে ধ্যান দিব, থাকিব, যিখিনি নেকি দুৰ্বল পোৱালি সেই পোৱালিখিনিক কেইদিনমান আপোনালোকে এক্সট্ৰাকৈ ৰাখিব। যেতিয়া আপোনালোকে এক্সট্ৰাকৈ ৰাখিব তেতিয়া কি হ'ব, সেইখিনিও খাই খাই যেতিয়া গালে বল শক্তি আহিব, তাৰপিছত আকৌ আপোনালোকে একলগ কৰি দিব। মানে যিকেইটা নেকি দুৰ্বল আছে আপোনালোকে পাৰিলে ধৰি পেলাই লাগিলে এক্সট্ৰাকৈ কৰক, মানে যিমান পাৰে আপোনালোকে চেষ্টা কৰক যাতে প্ৰতিটো পোৱালি আপোনাৰ ফাৰ্মত বাচি যায়। কাৰণ বন্ধুসকল, ফাৰ্মত যেতিয়া পোৱালিখিনি বাচিব সেই পোৱালিখিনি বিক্ৰী কৰিহে আমি ফাৰ্মখনত উপাৰ্জন কৰিব পাৰিম। কাৰণ আমি যদি মাক ছাগলীখিনি ৰাখি থাকোঁ আৰু পোৱালিখিনি জন্ম হয় কিন্তু পোৱালিখিনি যদি আমি বচাব নোৱাৰোঁ তেতিয়াহ'লে আমি ছাকচেছ হ'ব নোৱাৰিম। গতিকে এইখিনি কথা প্ৰতি আপোনালোকে খুব ধ্যান দিব, তেতিয়া ফাৰ্মত নিশ্চয় ছাকচেছ হ'ব পাৰিব। আৰু লগতে আপোনালোকে পেলুৰ মেডিচিনো খুৱাব লাগিব সময়মতে, কাৰণ 15 দিন যেতিয়া পোৱালি হৈ যাব 15 দিনৰ পিছতে পেলুৰ মেডিচিন খুৱাব। সেইখিনি বিষয়ে মই ভিডিঅ' দিয়া আছে, মোৰ চেনেলত গৈ আপোনালোকে চাব পাৰিব। গতিকে আজি মই এইখিনিকে জনাইছোঁ বন্ধুসকল, এনেকৈ মই লাহে লাহে প্ৰতিটো কথা জনাই গৈ থাকিম, ভিডিঅ'টো লম্বা হৈ যাব নহ'লে। গতিকে এইখিনিকে কৰক বন্ধুসকল, নিশ্চয় ছাকচেছ হ'ব। আজিলৈ মই ইমানেই কৈছোঁ বন্ধুসকল, বেছিকৈ লম্বা হয় ভিডিঅ' ক'লে বহুতে হয়তো আমনি পাব পাৰে, গতিকে আজিলৈ ইমানেই। যদি ভিডিওটো ভাল লাগিছে ভিডিওটো লাইক কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰি লগত থকা বেল আইকন দবাই থব, আৰু কিবা সুধিব লগা থাকিলে কমেন্ট সেকশনত গৈ কমেন্ট কৰিব। তেনে আজিলৈ ইমানে বন্ধুসকল, জয় অসম।